এই ভিডিঅ'টোত আপুনি এনেকুৱা আনলিমিটেড কাষ্টম ষ্টাইলিছ ইংলিছ ফন্ট পাব এণ্ড বন্ধুসকল এই ফন্টবোৰ মই আপোনালোকক ডাউনলোড কৰি পিক্সেলবত ডাইৰেক্ট এড কৰাই শিকাম আৰু বন্ধুসকল আপোনাৰ যদি এছামিজ ফন্ট লাগে তেনেহ'লে তাৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ যাৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ আৰু আপুনি এণ্ড স্ক্ৰীনতো পাই যাব সো বন্ধুসকল ইংলিছ ষ্টাইলিছ ফন্ট ডাউনলোড কৰাৰ বাবে প্ৰথমে আপুনি ক্ৰম ব্ৰাউজাৰটো অপেন কৰি লওক ক্ৰম ব্ৰাউজাৰটো অপেন কৰাৰ পিছত আপুনি ইয়াত সাৰ্চ কৰিব দা ফন্ট সাৰ্চ কৰাৰ লগে লগে আপোনাৰ যিটো প্ৰথম ৱেবছাইট আহিব আপুনি ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ লগে লগে এই ৱেবছাইটটো ওপেন হৈ যাব ইয়াৰ পিছত বন্ধুসকল আপোনালোকে দেখা পাইছে ইয়াত আনলিমিটেড ফন্ট আহি যাব কিন্তু আপুনি ইয়াত অল দা নিউ ফন্টত ক্লিক কৰি আপুনি আৰু ফন্ট পাব বিচাৰে কিন্তু বন্ধুসকল আমি আমাৰ থাম্বনেইলতে ক্লিন ফন্ট ইউজ কৰিম আপুনি ইয়াত ষ্টাইলিছ ফন্টটো চাব পাইছে এই ভিডিঅ'ৰ আহি গৈছে আপুনি যদি আপোনাৰ থাম্বনেইলৰ বাবে এটা ষ্টাইলিছ ফন্ট বা এটা সিম্পল ফন্ট ইউজ কৰে যাতে আপোনাৰ থাম্বনেইলটো বেছি এট্ৰাক্টিভ লাগে সেইবাবে আপুনি এই বেসিকত ক্লিক কৰি দিব বেসিকত আপুনি বহুত ফন্ট পাব সো বেসিকত আপুনি আহাৰ লগে লগে আপুনি দেখা পাই আছে এইবোৰ ফন্ট আহি যাব বন্ধুসকল আপুনি জুম কৰি ইয়াত বহুত কেইটা অপচন আছে আপোনাৰ কোনবোৰ ফন্ট লাগে আপুনি সেইবোৰ ডাউনলোড কৰিব পাৰিব ফাৰ্ষ্টত আপুনি কাৰ্টুন হৰৰ এইবোৰ ফন্ট ডাউনলোড কৰিব পাৰিব আৰু বহুত ইয়াত অপচন আছে আপুনি ইয়াত ক্লিক কৰি কৰি আপুনি চাব পাৰে এণ্ড বন্ধুসকল মই মোৰ থাম্বনেইলৰ বাবে এটা সিম্পল ফন্ট ডাউনলোড কৰিব বিচাৰো সো বন্ধুসকল আপুনি ক্লিক ফন্ট ডাউনলোড কৰাৰ বাবে আপুনি জুম কৰি এই বেসিকত যেবোৰ অপচন আছে আপুনি এইবোৰ ট্ৰাই কৰিব পাৰে ইয়াৰ উপৰি আপুনি চাব পাইছে বহুত অপচন আছে আপুনি এইবোৰ চাব পাৰে সো মই বেসিকৰ পৰা 2-3টা মান ফন্ট ডাউনলোড কৰি মই আপোনাক এড কৰি দেখাই দি আছো সো আপুনি দেখা পাইছে এইবোৰ ফন্ট আহি গৈছে এইবোৰ ইউজ কৰিলে আপোনাৰ থাম্বনেইলটো সিম্পল লাগিব একেবাৰে ক্লিন এণ্ড নিট থাকিব সো বন্ধুসকল এক্সাম্পলৰ কাৰণে মই এই ফন্টটো ডাউনলোড কৰি দেখাই দিম সো ইয়াৰ পৰা ডাউনলোড কৰাৰ বাবে আপুনি অলপ জুম কৰি ল'ব এণ্ড ইয়াত এটা অপচন দেখাব ডাউনলোড আপুনি সিম্পলি ডাউনলোডত ক্লিক কৰি দিব ডাউনলোডত ক্লিক কৰাৰ লগে লগে এইটো ফন্ট আপোনাৰ ডাউনলোড হৈ যাব এণ্ড বন্ধুসকল এইটো ডাউনলোড হোৱাৰ লগে লগে এইটোক আপুনি এক্সট্ৰাক্ট কৰিব লাগিব এক্সট্ৰাক্ট কৰি পিক্সেলবত এড কৰিব লাগিব সো বন্ধুসকল এক্সট্ৰাক্ট কৰাৰ বাবে আপুনি আপোনাৰ গুগল ফাইল মেনেজাৰটো ওপেন কৰি ল'ব ইয়াৰ পিছত আপুনি ডাউনলোডত ক্লিক কৰি দিব ডাউনলোডত ক্লিক কৰাৰ পিছত আপুনি এটা ফাৰ্ষ্টতে এটা অপচন দেখাব সো আপুনি ইয়াত ক্লিক কৰি দিব ইয়াৰ পৰা পিছত এক্সট্ৰাক্টত ক্লিক কৰিব এণ্ড পিছত ফিনিশত ক্লিক কৰাৰ লগে এইটো আপোনাৰ জিপৰ পৰা এক্সট্ৰাক্ট হৈ গ'ল এতিয়া আপুনি এড কৰাৰ বাবে পিক্সেলব এপটো ওপেন কৰি ল'ব পিক্সেলব এপটো ওপেন কৰাৰ পিছত আপুনি ইয়াত এটা অপচন দেখাব আপুনি এড ক্লিক কৰিব ইয়াৰ পিছত আপুনি অলপ লেফ্টত স্লাইড কৰিব ইয়াৰ পিছত আপুনি এটা অপচন দেখাব ফন্টত ক্লিক কৰিব ফন্টত ক্লিক কৰাৰ পিছত মাই ফন্টত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি অলপ স্ক্ৰল কৰিব এণ্ড ডাউনলোডত ক্লিক কৰিব ডাউনলোডত ক্লিক কৰাৰ পিছত আপুনি যিটো ফন্ট এতিয়া ডাউনলোড কৰিলে সেইবোৰ ফন্ট আহি যাব আপুনি তাত ক্লিক কৰি লওক সো বন্ধুসকল আপুনি দেখা হৈছে মই এই ফন্টটো এতিয়া ডাউনলোড কৰিছোঁ তো এইটো এড কৰাৰ বাবে এড ডাইৰেক্ট ক্লিক কৰিলোঁ এইটো এড হৈ গ'ল আপুনি ইয়াত দেখা পাইছে সো বন্ধুসকল আপুনি দেখা পাইছে এই ফন্টটো আমাৰ ইয়াত এড হৈ গ'ল এণ্ড বন্ধুসকল আপোনাৰ যদি এছামিজ কাষ্টম ফন্ট লাগে তেনেহ'লে আপুনি স্ক্ৰীনত যিটো ভিডিঅ' দেখা পাইছে সেইটোত ক্লিক কৰি লওক আপুনি এছামিজ ফন্ট ডাউনলোড কৰিব পাৰিব এণ্ড বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক অৱশ্যই কৰিব ধন্যবাদ